হয়, মঙলদৈ আমি দৰং জিলা বিশেষকৈ প্ৰথমবাৰৰ বাবে আমি মহিলাসকলৰ দ্বাৰা আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ৰুক্মিণী হৰণ নাটৰ অসমীয়া ৰূপান্তৰ ৰুক্মবীৰ দৰ্পচূৰ্ণ সকলো মহিলাৰ দ্বাৰা আমি আজি পৰিৱেশন কৰিছোঁ। ইয়াত সকলো মহিলা আমাৰ দৰঙৰ মঙলদৈৰ, বিশেষকৈ তেওঁলোক একো একোগৰাকী মাতৃ আৰু তেওঁলোকে এইবাৰ প্ৰথম প্ৰয়াস কৰিছে আমাৰ ৰাস মঙলদৈৰ ৰাসত। বিশেষকৈ আমাৰ মৃন্ময় মূৰ্তিৰ দ্বাৰাই ৰাস হয় মঙলদৈত, কিন্তু এইবাৰ আমি অলপ ব্যতিক্ৰমী কৰিব বিচাৰিছোঁ যে আমাৰ আমিনো কি কৰিব নোৱাৰোঁ, মহিলাইনো কি কৰিব নোৱাৰে, বা দৰং জিলা বা আমি নামনি অসমেও এনেধৰণে আমি মানে মৃন্ময় মূৰ্তিৰ দ্বাৰা নহয় আমি সকলো জীৱন্ত ৰাস আমি কৰিব পাৰোঁ বা আমি ভাওনা কৰিব পাৰোঁ। সেই উদ্দেশ্যে আমি এবাৰ ৰুক্মবীৰৰ দৰ্পচূৰ্ণ নাটখিনি